বান থাকক বা নাথাকক পাহাৰত বৰষুণ হলে সেইখিনি পানী ভয়ামত আহিবই। ভূটানে কিয় বারে বারে ভারত সরকারৰ লগত ঠেটালি খেলে? কি হব নামনি অসমৰ ভৱিষ্যৎ? প্ৰচণ্ড সোঁতেৰে আকৌ আহিব নেকি বান? ভূটানৰ বাবে নামনি অসমত আকৌ বাজিব নেকি বিপদ ঘণ্টা? ভূটানৰ কুৰিচু বান্ধৰ পানী প্ৰচণ্ড সোঁতেৰে সোমাই আহি নামনি অসমত নিশাৰ ভিতৰতে সৃষ্টি কৰিছিল জলপ্ৰলয়ৰ। ভূটানৰ 60 মেগাৱাটৰ কুৰিচু বান্ধে প্ৰতি বছৰে সৃষ্টি কৰে বিভীষিকাৰ। কেৱল ইমানেই নহয়, ভাৰত আৰু ভূটানৰ মাজত হোৱা চুক্তি মৰ্মে ভূটানত মুঠ 10,000 মেগাৱাট বিদ্যুৎ উৎপাদনৰ বাবে আৰ্থিক সাহাৰ্য দিব ভাৰতে। ভাৰতে এতিয়ালৈ ভূটানত সম্পূৰ্ণ কৰিছে 4টা নদীবান্ধ, সম্পূৰ্ণ হোৱাৰ পথত আন 3টা বান্ধ। এইবাৰৰ এই বানে সেই শংকা সেই সন্দেহকে বহন কৰিছে যে ইয়াৰ পৰৱৰ্তী সময়ত আৰু অধিক ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব নেকি নামনি অসমবাসী। যদি 60 মেগাৱাটৰ কুৰিচু বান্ধি এনে জলপ্ৰলয়ৰ সৃষ্টি কৰিব পাৰে, তেন্তে সম্পূৰ্ণ হ'বলগীয়া 1200 মেগাৱাটৰ নদী বান্ধে কি পৰিস্থিতিৰ সৃষ্টি কৰিব নামনি অসমত? মোৰ 4টা ঘৰ আছিল, গোটেইকেইটা ভাঙি গৈছে। 4টা ঘৰ? অঁ, আৰু গাই দামৰি এজনী আছিল, দুজনী আছিল, মৰিছে। তাত এতিয়া আমি ফিলেদি চাই আহিছোঁ। ভূটানত বান্ধ থাকিলেও নাথাকিলেও পানী আহিবই বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছে চৰকাৰৰ পৰিকল্পনা। ভূটানৰ পানী ৰোধৰ বাবে মানস আৰু বেকী নদীত হ'ব প্ৰকল্প। কুৰিচুৱে খবৰ দি খুলিলেও পানীখিনি আহিব, খবৰ নিদিলেও আহিব। বান্ধটো নাথাকিলেও সিমান পানী আহিব, থাকিলেও আহিব। সেইবাবে মানস আৰু বেকী ইয়াতে আমি কথা বতৰা পাতি আছোঁ, দুটা ডাঙৰ প্ৰজেক্ট কৰিবৰ কাৰণে, যাতে দুয়োফালৰ বান্ধটো আমি যথেষ্ট শক্তিশালী কৰি নিৰ্মাণ কৰিব পাৰোঁ। বেকীৰ প্ৰজেক্টটো চেংচন হৈছে। ঠিক সেইধৰণে ভূটানৰ লগত সংলগ্ন গোটেইকেইটা উপনদীৰ ওপৰত আমি নতুন ধৰণে মথাউৰি বনোৱাৰ কাৰণে কিছু আঁচনি লৈ থকা হৈছে। বেকীটো ভাৰত চৰকাৰে অনুমোদন কৰিছে। পহুমাৰা, বৰলীয়া, পুঠিমাৰী, মানস এইখিনিৰ কাৰণেও আমি বিভিন্ন পৰ্যায়ত কথা বতৰা পাতি আছোঁ। কোনো আগজাননি নিদিয়াকৈ ভূটানে নদীবান্ধ খুলি দিয়া বিষয়টো ইতিমধ্যেই কেইবাবাৰো আলোচিত হৈছে অসম বিধানসভাত। তাৰ পাছতো হোৱা এই প্ৰলয়ংকৰী বানক লৈ কংগ্ৰেছৰ দাবী। কুৰিচু নদীৰ বানপানী ইয়াৰ আগতেও বহুত বাৰেৰে, ইয়াৰ আগতেও পবিত্ৰ বিধানসভাত আমি চৰকাৰক কৈছিলোঁ বাৰে বাৰে, ভূটানৰ লগত যোগাযোগ কৰক, যাতে আমাক কৈ যাতে বানপানী এৰি দিয়ে, অসমৰ ৰাইজে যাতে জানে কেতিয়া পানী এৰি দিব। কিন্তু ভূটানে কিয় বাৰে বাৰে ভাৰত চৰকাৰৰ লগত ঠেটালি খেলে আৰু ভাৰত চৰকাৰে ভূটানক কিয় ওপৰত ব্যৱস্থা নলয়? প্ৰত্যেকবাৰ ভূটানে যদি এনেকুৱা কৰে, নামনি অসমৰ মানুহবোৰ দেখোঁ জীৱন সম্পত্তি চব সকলো নষ্ট হৈ যাব। নামনি অসমবাসী সন্মুখীন হোৱা এই জলপ্ৰলয়ৰ বাবে কেৱল ভূটানেই নহয়, এই জলপ্ৰলয়ৰ অন্যতম কাৰণ বন ধ্বংস, অবৈধ খনন। আমি প্ৰকৃতিৰ বিৰুদ্ধে যুঁজিলোঁ, তাতে মানে শিল বালু যিটো এটা খনন কৰা হৈছে, গছ গছনি কাটা হৈছে আৰু নেচাৰটো ইম্বেলেঞ্চ হৈ গ'ল। আমি যিটো এটা ইল্লিগেল মাইনিঙৰ কথা কৈ আছোঁ, সেইটো ৰেম্পেন চলি আছে। তাৰ কাৰণে আজি বানপানীটো আগতো আছিল, এই ধৰণৰ কিন্তু এটা প্লাৱন হোৱা সেইটো হোৱা নাছিল বা গৰাখহনীয়াটো খুব কম আছিল। এয়া খুদ মন্ত্ৰীয়ে স্বীকাৰ কৰিছে অবৈধ প্ৰকৃতি ধ্বংসৰ কাৰ্যকলাপৰ বিষয়ে। এনেবোৰ কাৰণতেই ভয়াৱহ ভৱিষ্যতে চিন্তিত কৰি তুলিছে নামনি অসমক। নামনি অসমৰ এই বান পৰিস্থিতিয়ে সৃষ্টি কৰি গ'ল কেইবাটাও প্ৰশ্নৰ। অনাগত দিনত পুনৰ ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে নেকি নামনি অসমবাসী? ভূটানৰ পানী আহি প্ৰতি বছৰে এনেধৰণে বান বিভীষিকাৰ সৃষ্টি কৰিব নেকি নামনি অসমত? ইয়াৰ বাবে কি প্ৰস্তুতি ৰাজ্য চৰকাৰ তথা ভাৰত চৰকাৰৰ
সেয়াও নিশ্চয়কৈ মানুহে জানিবলৈ চেষ্টা কৰিব যে ভূটানৰ পানীয়ে বছৰৰ পিছত বছৰ ধৰি এতিয়াৰে পৰা এনেকৈ নামনি অসম বুৰাই ৰাখিব নে ইয়াৰ কোনো সমাধান সূত্ৰ উলিয়াব পাৰিব চৰকাৰ তথা প্ৰশাসনে। ভিডিঅ' জাৰ্ণেলিষ্ট হিতেশ ডেকাৰ সৈতে গুঞ্জন কলিতা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।